দিছিলে মানে মানে থিয়ৰীত আৰু ছেশ্যনেলত জিৰ' পালোঁ পাঁচ মানে, কাৰণ আৰু অতুল বাই নিজে মানে মানে ডাইৰেক্টৰ যে মানে 18 অক্টোবৰত মানে বন্ধ হৈছিলে হলিডে দিনাখন মানে বন্ধ সেইদিনাখন ডিক্লেয়াৰ দিলে। দুটা আমাৰ টেক্সটাইল আহিছে আৰু গাৰ্লছ পলিটেকনিক আহিছে আৰু আমাৰ ইয়ে আহিছে, একেটাই মানে অল পলি ষ্টুডেণ্টৰ কাৰণে এইটো কৰিছে। মানে আই পি এছৰ কোনোবা ব্যক্তিগত সম্পৰ্কৰ কাৰণে নিজৰ এজন মানে ল'ৰাৰ কাৰণে এই অল অল আসামত মানে ষ্টুডেণ্টৰ কাৰণে মানে আমাক এই মানে এই নতুন ৰুলটো দিছে। মানে থিয়ৰীত জিৰ' পালেও ছেশ্যনেলত যদি 30 পালে পাঁচ, কিন্তু সেই চাৰ্টিফিকেটখন আমি লৈ পেলাই ভেলু নাই, আমাৰ ভেলু নাই মানে একদম ভেলু নাই, আমি চাকৰি তাকৰি নাপাওঁ। হয় সেইকাৰণে দাবী কৰিছোঁ, আজি যদি দাবী মানি নলয় আমি শুকুৰবাৰে আকৌ নেক্সট শুকুৰবাৰে আকৌ দাবী মানি লওঁ, মানে আকৌ একদম জংঘীয়া আমি তোমাৰ।